আপোনালোকে ঠিকেই শুনিছে আৰু ঠিকেই দেখিছে, অবশেষত মনোজ ভাইৰ নতুন ঘৰৰ কাম আৰম্ভ হৈ গৈছে আজিৰ পৰাই। এতিয়া আমি কত আছো? পথাৰত, পথাৰত আছো। এয়া জোন, এয়া কস্তুৰী, হাতত মেগী লৈ আছে, আৰু ইমান ভাল লাগিছে আজি, নহয় কি কম মানে। ঔ ঔ অ অ তোমাৰ গাখীৰ আছে, গাখীৰ আছে। সকলো মানুহৰেই এটা সপোন থাকে, সপোনৰ ঘৰ এটি বনোৱাৰ, আৰু মোৰো এটা খুব খুব ডাঙৰ সপোন এটা আছিল, সুন্দৰ সপোনৰ ঘৰ এখন বনোৱাৰ, আৰু অৱশেষত সেইদিন আহি পৰিল। আজিৰ পৰা প্ৰায় কাম আৰম্ভ কৰি দিছোঁ, নতুন জেগাত নতুন ঘৰ, সকলোবোৰ আপোনালোকক মই দেখুৱাম। সেই জেগাডোখৰত আহি গৈছোঁ, কোনখিনি জেগাতনো কেনেকৈনো মনোজ ভাই ঘৰ বনাব, চাই থাককচোন ভিডিঅ'টো। আমাৰ এটা বহুত ডাঙৰ অসুবিধা হৈ আছে, এতিয়া কি অসুবিধা কোৱাচোন বাৰু? জানো, তুমিয়ে কৈ দিয়াচোন, মানে আমাৰ এইটো ময়ে কৈ দিওঁ কিনো আৰু সেইটো কথা, আমাৰ মানে ৰাস্তা নাই, মানে মেইন কথা বাৰিষাত মস্ত হাস্তি খাব লাগে। মানে ঘৰ বনাইছোঁ পথাৰৰ মাজত, ৰাস্তা নাই, ৰাস্তা এতিয়া নিজে খৰচা কৰি বনাব লাগিব। এইটো চাওক, সৌটো পষ্ট কটা দেখা পাইছেনে, সৌ তাৰলৈকে ৰাস্তা আছে, আৰু এনেকৈ ৰাস্তা নাই, মানে ৰাস্তাটো এনেকৈ হ'ব, এনেকৈ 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 হয়, এনেকৈ ঘূৰি গৈ এই গাড়ীখনৰ কিনাৰৰ পৰা গৈ এই এই যে পকাৰ যে এইখিনি খুঁটা দেখিছে, সেই সেই তাৰ ইফালৰ মাটিখিনি আমাৰ হয়, আৰু তাতেই মানে ঘৰটো বনাম, কিন্তু ৰাস্তাটো বনাব লাগিব, সেইটোৱে বহুত টেনচন। যদি বাৰিষাৰ আগে আগে যদি ৰাস্তা নবনাওঁ নহয়, বিৰাট শাস্তিত ভুগিব লাগিব কৈছোঁ নহয়। গাড়ীখন সৌ তাতে থৈ আহিলোঁ, চাওক ৰাস্তা নাই যে, উপায় নাই মানে, আৰু হাতত কি কি যে লৈ আনিছোঁ নহয়, কোনখিনি জেগাত আমাৰ ঘৰটো বনিব চাব নেকি বাৰু। চাওক, এইটো হৈছে হিমা আৰু এইটো হৈছে হিমা। এই দুয়োটা হিমাৰ ভিতৰৰ যিখিনি মাটি আপোনালোকে দেখা পাইছে নহয়, এইখিনি খালী মাটি, এইখিনিতেই মনোজ ভাইৰ ঘৰটো বনিব। আৰু সৌৱা চাওক না, এই বল্ডাৰ পেলাই থৈ দিছে, মানুহ কাম কৰি আছে আজি পৰা, বস্তুখিনি লৈ লওঁ। বহি বহি পুৰা কমলা খাই আছোঁ, আৰু এয়া কমলাটো মানে দিন হ'লতো, আৰু এই কমলা সেইদিনাখন আমি অৰুণাচল যাওঁতে কিনা, আৰু চাওক এতিয়া একদম ভিতৰত সোমাই গ'লোঁ, এইফালে চাওক বল্ডাৰ পেলাই থোৱা থোৱা আছে, সেইফালে চেন কেবেল, এইফালে কাঠ, আৰু প্ৰথমতে মানে ঘৰটোতকৈ লেটিং মেন লাগিলে ঘৰটো নহ'লেও নাই, কিন্তু হাগিবতো লাগিবই ন, উপায় নাই, সেইকাৰণে লেটিংটোৰ কাম মানে প্ৰথমত আৰম্ভ কৰিবলৈ দিছোঁ। আৰু কি কি কাম আগবাঢ়িছে মই অকণমান দেখুৱাবলৈ বিচাৰিছোঁ। এইটো চাওক গাদ্দা, পূৰা কিমান এইটো 5 ফুট 5.5 ফুটমান খান্দা হৈ গ'ল, আৰু মানে মাটিখিনি যিহেতু অলপ দ আছে, মাটিৰ ওপৰত পেলাব লাগিব, সেইকাৰণে মানে গাদ্দাটো 5.5 ফুটমানে খান্দা হৈছে, আৰু খান্দা প্ৰায় শেষ হৈ গ'ল। আৰু এইফালে খুৰা হেৰি কিটো কি বনাইছে বুলি কয়, এইটো এইটো কয়েল, কয়েল অঁ কয়েল কয়েল কয়েলটো বনাইছে, এইটো পচৰ কাৰণে। তাৰপিছত এইফালে দাদা দুজন আছে, কমলা খাই আছে, মানে গাত গাঁতটো খান্দা শেষ হৈ গ'লতো, বাকী ইয়াৰ পাছত কি কৰা হ'ব এতিয়া গাঁত খান্দা পাছত? গাঁত খান্দাৰ পিছত আজি পচ যাম দিয়া হ'ব। আচ্ছা, আজি মানে খুঁটা পোতাই হ'ব, লেটিং আৰু পানী মেইন, পানীটো প্ৰথমতেই মানে পানীৰ ব্যৱস্থাটো প্ৰথমতে কৰা হ'ল। এইফালে চাওক দমকল এটা পুতি দিয়া হৈছে। এটা এটা কথা মানে ভাল কথা, আমাৰ এই এই এইখিনি এৰিয়াত যিমান ঘৰ আছে নহয়, সকলো মানুহৰ মানে ঘৰৰ পানীবোৰ পূৰা আইৰণ হেনো, কিন্তু আমাৰ ইয়াত মানে যেতিয়া টিপকলটো পোতা হ'ল, পানী বোলে বহুত ভাল ওলায়, মই আজিলৈকে চেক কৰা নাই, কিন্তু আইৰণ পানী অকণমানো নাই বুলি কৈছে, মানে পানীত অলপো আইৰণ নাই বুলি কৈছে। এটা কমলা দিয়া মোক, এটা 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 আহ, ধন্যবাদ। মিস্ত্ৰীয়ে কাম কৰি আছে, চাহটো দিবই লাগিব, চাহ বনাবলৈ ব্যৱস্থাই একো নাই, সেইকাৰণে মই এতিয়া অলপ ঘৰফালে যাওঁ, কিবা কিবি ব্যৱস্থা কৰিব পাৰে নেকি চাওকৈ। তাৰপাছত এতিয়া আকৌ মই এটিএম যাওঁ, এটিএমত গৈ পইচা উলিয়াবগৈ লাগিব, কাৰণ বাঁহ কিনিবলৈ আছে, চেন কেবেল বল্ডাৰ পেলাইছোঁ, পইচা দিবলগীয়া আছে, আৰু মিস্ত্ৰীকো পইচা দি দিব লাগিব। এই মানে কি ক'ম আৰু, তামাম খৰচা, এতিয়া কি ক'ম, মনোজ ভাই লেংটা হৈ যাব, এতিয়া উপায় নাই। আৰু তাৰপাছত ৰাস্তাটো বনাব লাগিব, তাতো খৰচা, কাৰেণ্টটো আনিব লাগিব, তাতো খৰচা, কি ক'ম মানে, পথাৰ মাটি খৰচাটো বহুত হ'ব, উপায় নাই মানে, মোৰ জীৱনটোৱে শূন্যৰ পৰা আৰম্ভ হয়, কিয় জানো যেতিয়া হ'লেও। দাদা আহি থাকক দেই, এই দাদাক মানে বাঁহ আনিবলৈ দিছোঁ ঠেলাত, দূৰ আছে অলপ মানে য'ত বাঁহ পায়, আমাৰ চব বস্তু কিনাই মানে, আমাৰ কি ক'ব আৰু, উপায় নাই, এডাল বাঁহত 90 টকা আমাৰ ইয়াত, আপোনালোকৰ ফালে কিমান দাম বাৰু জনাওকচোন কমেণ্ট কৰি। উলিয়ালে আনিলো, 1 টকাও নাথাকিব মোৰ লগত, এতিয়া চব যাব। কস্তুৰী এইফালে আহাচোন, এইফালে আহা, ইয়ালে আহা, এয়া কি হয়, এয়া কি হয়, কি হয়, চাহ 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 চাহ, চাহৰ ব্যৱস্থা হৈ গ'ল, কাষৰে ওচৰৰে দাদা এজনৰ ঘৰলৈ গ'ল, যোনে তাতেই মানে চাহ বনাই আনিলে আৰু আজিৰ দিনটোৰ কাৰণে, লাল চাহৰ লগত, ৱাও, নাখাওঁ তই চাহ, চাহ খাম, ক'ত চাহ ক'ত, বাকী মিডিয়া যোনে বোলে কিবা এটা দেখুৱাই, কি বস্তু চাওঁ,
এনি লালসা এখন এ টিবেলৰ যদি পানী আইৰণ আছে তেনহলে এখন লগালে কলা হৈ যাব কলা হৈ জানো চাও ট্রাই কৰি চাও এই কোট কলা হৈছে কলা হৈছে নাই কি জানো মই পোৱা নাই লেটিকৰ গাটৰ ভিতৰ ধুমাই গলো প্ৰায় গাটো খান্দা হৈ গল বাৰু হলে দুগাল চাবান মই মাৰিয়ে দিও এনে পুৰা মানে আঠা আঠা পানী আমাৰ ঘৰৰ ওচৰতে আৰু বেলেগেও মানে লেটিকৰ গাট খান্দিবলৈ গাট খান্দিছে কিন্তু পানী ওলাইছে ইয়াৰ পানী ওলোৱা নাই কিন্তু দেই কিন্তু আৰু অলপমান খান্দিলে পানী ওলাই যাব কচি যা এ কস্তুৰী কি লাগিছে নিগনি নিগনি লাগিছে আজি মানে ভাতটো আমাৰ ইয়াতে খোৱা হব মায়ে আনি দিছে চাওঁ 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 সুধা ভাতে দেখোন চব্জি ক'ত আছে চব্জি ইয়াতে আছে তাৰ পাছতে আমাৰ সেইফালে এইফালে আমাৰ মিস্ত্ৰী দাদা খুৰাহঁতেও ভাত আনিছে ঘৰৰ পৰাই মানে এনেকুৱা খালী জেগাত খোৱাৰ মজাটোৱে বেলেগ ঠিকে আছে ঠিকে আছে ঠিকে আছে আমাৰ কি আনিছে জানো চাব লাগিব এইয়া হৈছে আমাৰ কবি চয়াবিন আলু চব্জি আৰু এইখিনি মাংস চাওকচোন বাৰু বদলাই লৈ আনিছে মানে মিস্ত্ৰী দাদা কেইজনৰ লগত চব্জি হলোৱা হ'লেই হৈছে আজি পথাৰত খোৱাৰ মজাটোৱে বেলেগ লোকেল মুৰ্গী ভাত পানী খোৱা হৈ গ'ল আমাৰ তাৰপাছত এতিয়া এই খুটাৰ কাৰণে ৰদ এইফালে বান্ধি আছে এইটো কইল মানে হেৰি কৰি আছে তাৰপাছত ইয়াত কি বুলি কয় গাঁতটো খান্দি থকা হৈছে আৰু এইটো গাঁততে চাগে প্ৰথম আৰম্ভণি কৰা হ'ব নহয় জানো এইটো গাঁততে প্ৰথম আৰম্ভণি কৰা হ'ব গাঁত এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা গাঁত খন্দা হ'ব আৰু মানে এটা মোটা ঘৰ এটা হাগা ঘৰ এটা গা ধোৱা ঘৰ তিনিটা ৰুম হ'ব এই সোমালেই সোমা প্ৰব্লেম নাই আমাৰ তাতো সেই গৰু আছিল ইয়াতো সেই গৰু মানে কি কৰিম কি কৰিম আৰু পথাৰ জেগাটো গৰু আহিব উপায় নাই ক'ত কি কি হ'ব মই কৈ আছোঁ এইটো চুকত হ'ব কাৰ পাৰ্কিং এইডোখৰত হ'ব গেটখন মানে ৰাস্তাৰ পৰা সোমোৱা গেটখন আৰু এইখিনিতেই ঘৰটো বনাম যিটো ঘৰত বৰ্তমান থাকিম হেভি ঘৰ নহয় মানে থুলমূলকৈ থাকিবলৈ বাঁহৰে এটা ঘৰ বনাই ল'ম এইখিনিতে বনাই ল'ম তাৰপাছত মেইন ঘৰটো যেতিয়া টকা পইচা হ'ব তেতিয়া অলপ চিন্তা চৰ্চা কৰিম আৰু কোনখিনি বহাওঁ থাকিবলৈ ঘৰটো এতিয়া বাঁহৰে বনাই লওঁ কিন্তু লেটিনটো পকাৰ বনাই লওঁ কিমান আৰু কেঁচাৰ লেটিনত থাকিম জন্মৰ পৰা উহ আলহী চালহী আহিলে অলপ মানে বেয়া লাগি যায় আৰু মানে বাৰিষাৰ সময়ত কেঁচা লেটিনবোৰ ইমান মানে বেয়া অৱস্থা হয় জানো হয় কি ক'ম মানে কোন জেলেকুৱা কমতি কেঁচু উফ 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 আৰু বাকীখিনি নকয় আৰু মানে সেইকাৰণে লেটিনটোকে পকাৰ বনাই দিছোঁ এবাৰ বাপ পেকে যা যি হ'লে হ'ব শান্তিপূৰ্ণভাৱে খুটাটো পোতা হ'ল আৰম্ভণিটো কৰি দিয়া হ'ল আৰু নিজ হাতেৰে আৰম্ভণি কৰি দিলোঁ আৰু আপোনালোকে আমাক আশীৰ্বাদ কৰক যাতে কামবোৰ ভালে কুশলে সুন্দৰকৈ আগবাঢ়ি যায় আৰু অতি সোনকালে মনোজ ভাইৰ ঘৰ সম্পূৰ্ণ হৈ উঠে ট্ৰেক্টৰ কোৱাচোন ট্ৰেক্টৰ কোৱা কোৱা ওহো এইফালে ট্ৰেক্টৰে আৰু এক গাড়ী চেন কেবেল পেলাই দিলে একদম বঢ়িয়া বঢ়িয়া ফ্ৰেছ ফ্ৰেছ ওহো হো মজা মজা ৱাও আমাৰ এইফালে ট্ৰেক্টৰহে বেছি চলে দেই